কাঠফুলৰ খেতিৰে সফলতা অর্জন নলবাৰী যুৱকৰ ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰগতিশীল খেতিয়কৰ বঁটা লাভ নলবাৰী যুৱ কৃষকৰ নলবাৰী জিলাৰ বৰঝাৰৰ যুৱক হেমন্ত নাথে কাঠফুলৰ খেতি কৰি ৰাষ্ট্ৰীয় পৰ্যায়ত সন্মান বুটলিবলৈ সক্ষম হোৱাত জিলাখনৰ কৃষকসকলৰ মাজত ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে। ভাৰতীয় কৃষি গৱেষণা পৰিষদৰ অন্তৰ্গত হিমাচল প্ৰদেশৰ কাঠফুলা খেতিৰ গৱেষণা সঞ্চালকালয়ৰ তৰফৰ পৰা ভাৰতবৰ্ষৰ পাঁচজন খেতিয়কে প্ৰগতিশীল খেতিয়কৰ বঁটা লাভ কৰিবলৈ সক্ষম হয়। দেশৰ এই পাঁচগৰাকী কৃষকৰ মাজত নলবাৰী আগশাৰী কাঠফুলা খেতিয়ক হেমন্ত নাথেও এই বঁটা লাভ কৰি গৌৰৱ কঢ়িয়াই আনিছে নলবাৰীলৈ। মই 2011 মানৰ পৰা মাছৰুম ফাৰ্ম কৰি আছোঁ, এতিয়া মোৰ 10 বছৰে হৈ গ'ল। মই মাছৰুম ফাৰ্ম প্ৰথমে 50টামান চিলিণ্ডাৰ দি আৰম্ভ কৰিছিলোঁ, এতিয়া আহি আহি আমাৰ 15,000 মানৰ ফাৰ্ম এখন হ'ল আমাৰ। মই বঁটাটো যি পালোঁ এইটো ৰাষ্ট্ৰীয় বঁটা আছিল, আমাৰ যিটো ICAR আৰু যোৰহাট এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি অসমৰ পৰা মোক নমিনেট কৰিছিল। বঁটাটো দিছিল হিমাচল প্ৰদেশ চোলানত, যিটো আমাৰ ডিৰেক্টৰ অফ মাছৰুম ৰিচাৰ্চ হিমাচল প্ৰদেশ, তাত এটা ডাঙৰ ইনষ্টিটিউট আছে ভাৰতবৰ্ষৰ ডাঙৰ ইনষ্টিটিউট, এইটো ICAR আৰু DMR দুটাও লগ লাগি পেলাই এইটো এৱাৰ্ড দিছে। বৰমা সমীপৱৰ্তী বৰঝাৰৰ শিক্ষিত যুৱক হেমন্ত নাথে নলবাৰী কৃষি বিজ্ঞান কেন্দ্ৰৰ দিহা পৰামৰ্শ অনুসৰি 2011 চনত ঘৰতে কাঠফুলাৰ খেতি আৰম্ভ কৰিছিল। ইয়াৰ পিছতে হেমন্ত নাথে বেংচা অৰ্গেনিক নামৰ এখন কাঠফুলা খেতিৰ পাম গঢ়ি তোলে। 2016 চনত তেওঁ হিমাচল প্ৰদেশৰ চোলান নামৰ ঠাইত কাঠফুলা খেতিৰ প্ৰশিক্ষণ গ্ৰহণ কৰাৰ লগতে পশ্চিমবংগতো আন এক প্ৰশিক্ষণ গ্ৰহণ কৰে। পৰৱৰ্তী সময়ত কাঠফু নামৰ শুকান কাঠফুলাৰ এটি ব্ৰেণ্ড সৃষ্টি কৰি বজাৰ দখল কৰাৰ লগতে তেওঁৰ পামত উৎপাদিত কেঁচা কাঠফুলা কেৱল নলবাৰী বা অসমতেই নহয় ভূটানলৈও যোগান ধৰে। অৱশ্যে লকডাউনৰ পিছৰ পৰা ভূটানলৈ কাঠফুলাৰ যোগান বন্ধ হৈ আছে, ফলত অসমৰ কাঠফুলাৰ ব্যৱসায়ীসকল ভীষণভাৱে লোকচানৰ সন্মুখীন হৈছে, কিয়নো ভূটানত কাঠফুলা জাতীয় খাদ্য খোৱাৰ বাবে ইয়াৰ চাহিদা সৰ্বাধিক। ভূটানৰ সৈতে পোনপটীয়া ব্যৱসায় আৰম্ভ কৰাৰ ক্ষেত্ৰত অসম চৰকাৰে শীঘ্ৰে ব্যৱস্থা গ্ৰহণ নকৰিলে কাঠফুলা খেতিয়কসকল সমস্যাৰ সন্মুখীন হ'ব। সেয়ে হেমন্ত নাথে এই ক্ষেত্ৰত অসম চৰকাৰক ব্যৱস্থা গ্ৰহণৰ বাবে অনুৰোধ জনাইছে। ভূটানত বজাৰখন লৈ পেলাই আমি ভালকৈ চলি আছিলোঁ, ভালকৈ দি আছিলোঁ। তেখেতসকলৰ ৰাষ্ট্ৰীয় খাদ্য হিচাপে তেখেতসকলে মাছৰুমটোক ব্যৱহাৰ কৰে, ভাল ডিমাণ্ড এটা আছিল। কিন্তু যেতিয়া ভূটান বন্ধ হৈ গ'ল, অকল চিল হ'ল, তেতিয়া তাৰ পাছৰ পৰা আমাৰ যিখন ডমেষ্টিক মাৰ্কেট আছিল ওচৰৰ বজাৰখন আমি লাহে লাহে সোমোৱা আৰম্ভ কৰিলোঁ। সেই বজাৰখন চাই দেখিলোঁ যে আমাৰ ওচৰতো এখন বহুত ভাল বজাৰ আছে, অসমত ভাল বজাৰ এখনো আছে, আৰু অসমৰ জলবায়ুৰ লগত মাছ আমাৰ যিটো ৱেষ্টাৰ মাছৰুম কৰি আছোঁ কৰাৰ কাৰণে ভাল উপযোগী বতৰো আছে। সেয়ে মোৰ আহ্বানসকলকে যে মাছৰুম খেতিত আহক, মাছৰুম খেতি কৰক, আৰু ৰাইজকো নিজেও খাওক আনকো খুৱাওক। কাঠফুলা খেতিৰে ৰাষ্ট্ৰীয় পৰ্যায়ত উজলি উঠা নলবাৰীৰ এইজন যুৱক এতিয়া বহুতৰ বাবে আদৰ্শ হৈ পৰিছে। নলবাৰীৰ পৰা ৰমেন কলিতা, বাতৰি বিভাগ, DD অসম।